Finally a gold parcel. এতিয়া হ'ব ইয়াৰ আনবক্সিং। चलिए देखते हैं आखिर ये है क्या। एटू होल यार बिल আৰু एटू असल वस्तु तो बहुत दुनिया के मेरी आई दिसे। सो एक खुली लो खुलार पिছত फार्स्ट एटू होल यार कवर एक थई एटू मेन LED बाल्ब এটা RGB LED बाल्ब एटू দুটা LED बाल्ब হয়। सो আৰু এই মালটো হল ইয়াৰ ৰিমোট কন্ট্ৰোল। সো এতিয়া গৈ এই পাৰ্কিং বাল্ব দুটা মোৰ গাড়ীখনত ইনষ্টল কৰি আপোনালোকক দেখুৱাই আছো আৰু এটো অলপ ফোকাসত আনি আপোনাক লাইটটো দেখুৱাই লও তে চাব পাৰে এটো ধুনীয়া হৈ আছে আৰু ৰিমোটটো ইয়াত বহুত কালাৰ আছে। সো এতিয়া গৈ এক ইনষ্টল কৰি দেখুৱাই আছো বিলাকক ইয়াত ভৰাই লও নহলে কোড পৰি যায় সৰু সৰু বস্তু। সো গাইস বলক এতিয়া ডাইৰেক্ট গাড়ী লৈ চাবি আৰু লাইটটো লৈ ললো এতিয়া গৈ ইনষ্টল কৰো। এতিয়া ফাৰ্স্ট গাড়ীটো অলপ বেক কৰিব লাগিব আপোনালোক চাবৰে বুনাটৰ আগত অলপ ঠাই নাই। সো গাড়ীটো বেক কৰি লও গাড়ীৰ ভিতৰত ঘুমালো So guys, এখানে ব্যাক করলে হবে আর রিমেন কৰিব নালাগে আৰু টিনটো লৈ সরি বুনাটখন খুলি লও এতিয়া লাইটখন ইনষ্টল কৰিম। এটা হাতেৰে মানে কামবিলাক কৰিবলৈ অসুবিধা হয় তো বুনাটটো ধৰা হেইমেলা বহুত অসুবিধা হয় আৰু এতিয়া আপা পাৰ্কিং বাল্ব আগৰটো খুলি এটো ইনষ্টল কৰিম। এটো বাল্ব টানি দিলে খুলি যাব। সব মোবাইলখন মানে অলপ ভালকে ফিক্স কৰি লও আৰু এতিয়া মোবাইলখন ফিক্স কৰি ললো তো বাল্ব টানি দিলে এনেকৈ খুলি আহিব তো হেলোজেন বাল্ব হয়। আৰু এতিয়া RGB LED খন লগাও তো এই LED খন মানে ইয়াত পুশ কৰি দিলে লাগি যাব। সো এতিয়া লগালো গাইস এতিয়া অন কৰি চাও তো লাইট জ্বলে নে নাই। গাইস লাইটখন জ্বলা নাই ইয়াক উল্টাকে লগালে জ্বলিব চাগে এল জ্বলি গল। আপোনালোক চাব পাৰে কি ধুনীয়া মানে LED হয়। এতিয়া ইয়াক ফিক্স কৰি দেখুৱাই আছো মানে কেনেকুৱা ৰিজাল্টটো হয় মানে এটো এর ভিতৰত সোমাই দেখুৱাই আছো তো আপোনালোকে চাব পাৰে ক্লকৱাইজ ঘূৰাই দিলে লাগি যাব তো কি ধুনীয়া মানে ৰিফ্লেক্ট হয় মানে চাই পেলাই ভাল লাগে। আৰু এতিয়া হিফালটো লগাও লেফট সাইডটো লগাও তেতিয়া আপোনালোকক দুটা ৰিজাল্ট দেখুৱাম। আৰু লেফট সাইডটো লগাবলৈ কুলেণ্ডৰ বটলখন মানে খুলিব লাগিব আৰু হেতু ইনষ্টল কৰাৰ পদ্ধতি একেটাই এনেকৈ খুলি লগাব লাগিব মানে ইয়াত কুলেণ্ডটো খুলিব লাগে। আৰু লেফট সাইডত মানে কি হয় ঠাইটো অলপ কম থাকে স্পেসটো কম। সো এতিয়া মোবাইল এটো আকৌ খুলিব লাগিব এন্টি ক্লকৱাইজ ঘূৰাই দিলে খুলি যায়। ও বাল্বখন তামাম হিট হৈ আছে চুব নোৱাৰি হাতটো গৰম হৈ যায়। তো মোবাইলখন ভালকে ফিক্স কৰি লও আপোনালোকক পিছত খুলি দেখুৱাই আছো। সো মোবাইলখন কেনেবাকে এডজাস্ট কৰিলো এতিয়া বাল্বখন পুল কৰিলে খুলিব তো তামাম গৰম হৈ আছে চুবই নোৱাৰি। সো এটো খুলি পেলাই RGB খন মানে LED বাল্বখন লগাম। এতিয়া গাইস জ্বলি গল একেবাৰে এটো মানে ফার্স্ট টাইমতে জ্বলি গল আৰু এতিয়া ইয়াক কিদাৰ গাবে। সো এটো বহুত ধুনীয়াকৈ জ্বলি আছে।
সো এক ভিতৰত সোমাই লওঁ মই দুটাৰ ৰিজাল্ট আপোনালোকক দেখুৱাই আছোঁ উইথ ৰিমোট কণ্ট্ৰল সো গাইছ এইটো ভিতৰত সোমালো মানে জায়গাটো মানে ইয়াত ঠাইটো অলপ কম সেই অলপ অসুবিধা হয় সো এইটো হৈ গ'ল চাব পাৰে কি ধুনীয়াকৈ হেৰি হৈ আছে সো এতিয়া কুলাৰৰ হেৰিটো লগাই লগোৱাত অলপ অসুবিধা হৈ আছে ৰ'ব এখাতে লগাব নোৱাৰোঁ ৰিমোট গাইছ আপোনালোকে চাব পাৰে এয়া কি হ'ল ৰিমোটটো কাম নকৰা হ'ল কি হবে সৰি গাইছ ইয়াত আছে এইখন আঁতৰাবলৈ পাহৰিছিলোঁ এতিয়া চাগে হ'ব এয়া চাওক ৰিমোট টিপিলে এইটো অফ আকৌ ইয়াত মাৰিম অন এয়া চাওক টু অফ অন আৰু ইয়াৰ ব্ৰাইটনেছ কমাব পাৰি এয়া চাব পাৰে ডিম হৈ গ'ল লাইট আকৌ ব্ৰাইটনেছটো বঢ়াব পাৰি ফুল ব্ৰাইটনেছ হৈ গ'ল এতিয়া এইটো কালাৰ মাল্টিপল কালাৰ হয় ফ্লেছ এইটো ৰেড হৈ গ'ল ফেড মানে এইটো ফেড হৈ লাহে লাহে চেঞ্জ হৈ থাকিব আৰু এইটো ৱাও গাইজ ৱাও এতিয়া মানে বহুতখিনি কালাৰ দিব পাৰোঁ এইটোকে দি দিওঁ স্মুথ ৱাও গাইজ ৰ'ব গাইজ বুলেটখন লগাই লওঁ মজা হৈ আছে সব गाइस बुलेट लगा दिलो अभी देखो गाइस इधर क्या मस्ती लगता है रे बाबा याओ एम्बुलेंस आई गई वाओ गाइस আপোনালোকক ৰাতি ভিউজটো দেখো আৰু কেইটামান কালাৰ্ছ হেৰি কৰি লওঁ এইটো অনলি ৰেড এইটো গ্ৰীন টু ব্লু আৰু গাইস মাল্টিপল কালাৰ আছে আপোনালোকৰ যেটো ভাল সেইটো আপোনালোকে দিব পাৰে আৰু এইটো আৰু আপুনি যদি এইটো কালাৰ ডাবল ক্লিক কৰে এইটো কালাৰ ব্ৰিং কৰিব চাওক গাইস এটা येलो চাব येलो দিলো এটা আৰু এটা মাৰিম এইটো ব্লিংক হৈ যাব এইটো দিলো আৰু এটা দিম ব্লিংক ওয়াও গাইস মাল্টিপল কালাৰ এইটো অনলি হোৱাইট তো এতিয়া হোৱাইট ৰাত আছে সো গাইস কি মজাকে হৈ গ'ল আৰু এইটো ফ্ল্যাশ সবতকে হাইস্ট মোৰ এইটো লাগিছে স্মুথ ব্ৰো ইদার আচ্ছা আৰু এটা বস্তু ট্ৰাই কৰোঁ এইটো পাৰ্কিং লাইট গাড়ী অফ কৰি চাওঁ তাৰপিছত অন কৰিলে কোনটো কালাৰ আহে সো এতিয়া আকৌ আহিম এইটো পাৰ্কিং লাইট অফ কৰিলোঁ এইটো চাব পাৰে অফ আকৌ অন কৰিলোঁ আকৌ অন কৰিলোঁ অ' গাইছ এইটো শেড অন কৰিলে মানে যিটো কালাৰ থাকে তো এইটো নহয় মানে আকৌ ব্লু কালাৰত ঘূৰি আহি যায় চাব পাৰে এইটো ফোকাছ উল্টা আছে মানে পাৰ্কিং লাইটটো অন কৰাৰ পিছত আকৌ মানে এনেকুৱা হৈ যায় তাৰপিছত আচ্ছা ৰিমোটৰ হেৰিটো চাওক কিমান দূৰৰ পৰা কাম কৰে ৱাও বহুত দূৰৰ পৰা কাম কৰে বে আৰু এইটো ভিউ আপোনালোকক ৰাতি দেখুৱাই আছোঁ মই সো আকৌ অফ কৰি চাই লওঁ কালাৰ হিটটোৱে আহে নে বেলেগ কালাৰ আহে সো গাইছ শিট গাইছ এইটো কালাৰ আচ্ছা গাইছ গাড়ীৰ ভিতৰৰ পৰা ৰিমোট কণ্ট্ৰলে কাম কৰে নে নাই সেইটো অলপ চাই লওঁ সো গাইছ মই ইয়াৰ পৰা এতিয়া চাওক ইয়াৰ পৰা এইটো টিপি দিম আৰু ইয়াৰ পৰা এইটো টিপি দিম এতিয়া গৈ বাহিৰত গৈ চাই আহোঁ কাম হ'ল নে নাই গাইছ Oh guys, no, it's not working. So, যদি এটি কিবা কৰিবলগীয়া হয় তেন্তে মানে সন্মুখৰ পৰা কাম কৰে যি গম পালোঁ আৰু
পিনে কাম নকৰিব আকৌ সন্মুখৰ পৰা ইমান দূৰৰ পৰা কাম কৰিব চাব পাৰা বেয়াকৈ মজা আৰু গাইছ আৰু এতিয়া আপোনালোকে চাব পাৰে ৰাতিৰ ভিউখন কি মজা ভিউ আহি আছে চ' অলপ বেলেগ ষ্টাইলত So guys, আপোনালোকে চাব পাৰিলে ৰাতি কি ধুনীয়া ভিউ হয় অলপ চিনেমেটিক ষ্টাইলত দেখাবলৈ চেষ্টা কৰিলোঁ যদিও ইমান ভালকৈ কৰিব পৰা নাই এডিটিংটো চ' আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক দি দিব আৰু অলপ শ্বেয়াৰ কৰিব অলপ ছাপোৰ্ট কৰিব মোক নিজৰ সৰু ভাইটি বুলি চ' আজিলৈকে এইখিনিয়ে লগ পাম আৰু এটা ভিডিঅ'ত তেতিয়ালৈকে বাই বাই